নমস্কাৰ সকলোকে, গুড মৰ্ণিং, সুপ্ৰভাত। আৰু ময়ো এতিয়া উঠো বাবা, আৰু উঠি পিনে মুখ চুখ ধুই লওঁ পুৰা হেৰি। বাবা, মা কি বুলি ক'লে? এইটো আমাৰ পোৱালি হে? কি মই তই মোক কি বুলি ক'লি? শনি বুলি ক'লো মই, শনি তাৰমানে শনি এটা শনি। সেইজনীয়ে এজনীয়ে জুই ধৰিব নোৱাৰে, চৌকাত সেই গেছত মাছ পুৰিছে, গেছ থাকিব আনি দিবি। তাৰপিছত এয়া ভুল কাটিছো, ভুল কাটিছে, শুদ্ধ নাই কথা সেয়া। হেৰি হেৰি মাছ, মোৱা মাছ দেখিছো, আজি খানাটো খাবলৈ একদম গৈ আছো স্পেচিয়েলি, একদম ঠাণ্ডা লাগিছে, মুখ চুখ ধুই লওঁ, মুখ চুখ ধুই আপোনালোক লগ পাম। খানাটো আজি কিহে কিহে হ'ব, হয়নে? আজি পূৰা দিম, আজি পূৰা দিম খানা, হয়নে দেহা? আৰু তেতিয়াহ'লে মই সোমাই লওঁ বাথৰুম, আৰু আমি আৰু বাথৰুম চিংগাৰ আৰু, হয়নে? বহুতে বাথৰুমত গালে এটা পক্ষত কবলৈ গলে ভাল কথা আকৌ দেই, কিন্তু মানে বচাইছে দেই এইটো যুগত, মানে GST যুগত। আৰু মুখ চুখ ধুই কমপ্লিট, এতিয়া খাব লাগিব চাহ। আৰু নমস্কাৰ আপোনালোক সকলোকে, মোৰ ইউটিউব আৰু ফেচবুকত স্বাগতম জনাইছোঁ, যিসকলে ইমান মন চাপৰ্ট কৰিছে সকলোকে বহুত বহুত। আৰু এইফালে কুঁৱলী, আমাৰ এইফালে কুঁৱলী যোৱাই নে, আৰু এইফালে আমাৰ বসন্তী ক'ৰবাত যাব চাগে। ঘৰতে এইবোৰ সৰু সুৰা কাম চাম কৰি থাকোঁ, আৰু এইখিনিৰ পৰা মই বস্তু এটা আপোনালোকক দেখাম। বস্তু এটা মানে ইটোৰ পৰা যাব লাগিব, সেইটো বস্তু বহুতে হয়তো খাই ভাল পায় আৰু নহ'লে বেয়া পায়। ত' আমাৰ এইফালে কুঁৱলী যোৱাই নাই এতিয়া, আৰু এইফালে আমাৰ বসন্তীও ক'ৰবাত যাব চাগে। আমাৰ ঢোল কি আনিছ? এইবোৰ ভেকুৰী গুটি আকৌ পালি হে। আৰু সেইফালে আমাৰ ভেকুৰী এজোপা আছে, আমাৰ পোৱালীয়ে ভেকুৰী আনিছে বোলে, খাব লাগিব নে ধোন? কোনটো দেখা দে, এই বস্তুটো বহুতে আছে নি, পাৰিবগৈ লাগিব তেতিয়া, হয় নাই? এই বস্তুটো বহুতে হয়তো চিনি নাপায়, এইটো চিঙোগৈ বহুত তেতিয়াহ'লে আৰু। আৰু এইটো হৈছে এইটো গুটি, কোনে কোনে চিনি পাই জনাব, পুৰা নধৰা হৈ আছে। আৰু এইফালে আমাৰ মায়ে বনাই আছে একদম, কিয় মায়াবোৰ ভুল ভুলৰ লগত ভুল ভুল দেই, তৰৈ নহয় আৰু। আজি মানে মৰ্নিং মৰ্নিং দিমেই আৰু, সৰু বাহু মাছ, এইটো লোকেল বাহু মাছ, লোকেল বাহু মাছ সৰু কৰি দিছো। বহুত গাদ্দাৰী হয় তোৰ মোচা কোনা। আৰু এইফালে অকণি কণি মাছকেইটা ফ্ৰাই গুঠিছে, আৰু এইটো বহুতে মানে সোৱাদদায়ক, মানে এইটো বহুতৰ হয়তো লোক লাগিব পাৰে। এইফালে ভণ্টিয়ে পুৰা নিমখ ছটিয়াই দিছে ধুনীয়াকে, আৰু এইফালে একদম পুৰা লোকেল, একদম ঘৰৰ মিঠাতেল এইটো দেই। ঘৰৰ মানে আমাৰ সৰিয়হ কিনিছিলে মায়ে ন, কেঁচা সৰিয়হ কিনি পিনে পিচিলে বোলে, আৰু এইফালে ভণ্টিয়ে পিটি গিব, এইটোৱে দেখিয়ে মানে মোৰ লোভ লাগিছে। এইখন আকৌ আমাৰ ভণ্টিয়ে, এইখন পকট হয় নি তাৰ হাতখনে, সঁচা কথা কওঁ, কোনখনে পকট হ? মায়ে পকটৰ হাতে হেৰি কৰিছে, কেঁচা মত কৰো, সিখন হাত ল, সিখন হাত ল, কেমেৰাতে উল্টা উল্টালে, চৰি দেই, চৰি গেছ। দেখা আপনে লাপৰৱাহী কা নতিজা। আৰু ৰ'দটো খুব চোকা, একদম গাত লাগিছে মজা। আৰু এইফালে মায়ে আমাৰ মাতৃ চুমাতা দিয়া, অ' মাই গড, এনেকৈ পতালি তাৰ পাপাক। আৰু এইফালে চাহ আহি গ'ল, গাখীৰ চাহ, গাখীৰ চাহ আৰু লগত এটা মিঠাই। ৰ'দত বহি আমি একেই চকীত বহিব লাগিব, আৰু ৰ'দত এনেকৈ বহি মানে চাহ খোৱা আমেজটোৱে বেলেগ। তেতিয়াহ'লে মই চাহ অকণ খালোঁ।
আৰু আমাৰ হৰু বাৰিখনত এটা বিশেষ কাম কৰি আছে মানে আৰু আপোনালোকে নিশ্চয় গম পাব আৰু এটো প্ৰায় সকলোৰে ঘৰত আছে মই দেখা পাওঁ তামোল পুলি বাট আমাৰ ঘৰত তামোল পুলি নাই সেইটো কাৰণে মই তামোল পুলি কিনি আনি ৰুইছোঁ কিজানি পাঁচ বছৰমানৰ পিছত লাগে ধুনীয়াকৈ আৰু আমাৰ ঘৰত একেবাৰে তামোল নাই সেইবিলাক সাজি সাজি ৰুই থোৱা আছে আৰু এইজোপা নাৰিকলতে পাণ গছ এজোপা দি থৈছিলে মায়ে আৰু বোলো এনেই থকাতকৈ এই তামোল পুলিকে এনেকৈ ৰুই দিছোঁ এইটো ছাইডত দহটামান আৰু বাৰীখনো অলপ চফা কৰি পেলাওঁ যিহেতু ঘৰতে আছোঁ আৰু প্ৰায় দেখা পাওঁ মানুহৰ ঘৰত তামোল পাণ যেতিয়া থাকে খুব দেখিবলৈ ধুনীয়া লাগে আৰু ময়ো বোলো ময়ো ঘৰতে আছোঁ যেতিয়া তামোল পুলিবোৰ ধুনীয়াকৈ ইয়াত দহটামান ৰুই দিলোঁ আৰু ডাঙৰ হ'ব এদিন লাগিব এতিয়া ৰুই থৈছোঁ ঘৰতে আছোঁ যেতিয়া আৰু এইবোৰ অলপ চাফ চিকুণ কৰি দিওঁ সেনেকৈয়ে কিছুমান আপোনালোকক দেখাই থাকোঁ তাৰ মাজত আপোনালোকে মৰম ছাপোৰ্ট কৰে তাৰ বাবে বহুত বহুত আপোনালোক সকলোকে ধন্যবাদ আৰু চেনক চফা কৰি থাকোঁতে এইফালে ভাত হৈ গ'ল বোলে আৰু ভোকো লাগি আছে লোভো লাগি আছে সেইবোৰ পাছত চিকুণা ভাতটো খাই লওঁগৈ ভাতটো মেইন আৰু এইফালে আজি মৰ্ণিং খানা হৈ গ'ল দেই এইটো আৰু গমেই পাইছে আৰু এইফালে মাছ ফ্ৰাই এইফালে মাছৰ পিটিকা আৰু এইফালে আমৰ আচাৰ আৰু এইটো ভেকুৰী গুটি আৰু এইফালে নেমু জলকীয়া ঘৰে জলকীয়া টেঙা ঘৰে আৰু এইটো ভোলৰ জোল মানে আজি আৰু দিম আৰু দেই আৰু খানা হৈ গ'ল লেতেৰা পেটেকৈ আছোঁ যেনেকৈ কাম কৰি আছিলোঁ বাৰীত তেনেকৈ আৰু খুব বেয়া লাগিছে চেণ্ডেল মেৰা চেণ্ডেলযোৰ মোৰ ছিগি থাকি গ'ল এইফালে হাঁহেও কেক কুক মাৰি আছে আৰু সঁচা কথা ক'বলৈ গ'লে মই একদম লেতেৰা হৈ আছোঁ কিন্তু হাতখন চফাই হৈ আছে বাৰু আৰু তেতিয়াহ'লে ঘৰত থাকিলে আচলতে এনেকৈ নেচাৰেল খানা খাই থাকিব পাৰি আৰু খুব ইমান গৰম আৰু এইফালে ভুল আৰু যিসকলে মোক মৰম ছাপৰ্ট কৰি আছে ইয়ালো তোমালোকৰ মই খাই দিছোঁ আৰু এইটো ভেকুৰি জলকীয়া মেইন এনেকৈ জলকীয়া আচাৰ লগাই ভোলৰ যিটো গোন্ধ মাছৰ পিটিকা আচলতে ঘৰত থাকিলে এইটোৱে ভাল আৰু একদম নেচাৰ নেচাৰ খানা আৰু এই ভুলটো যে ক'ৰবাত ৰাস্তাৰ ছাইডত গজি আছিলে বোলে হাবি এডোখৰত তাৰপৰা মাহঁতে উদ্ধাৰ কৰি নিছে তেতিয়া মাহঁতক কৈছোঁ আৰু ভুলটো আৰু ৰাস্তা কিনাৰত কেনেকৈ গজিব পাৰে দত দত আপোনালোকে নক'লেও গম পাইছোঁ আৰু নেমু চেপিবলৈ পাহৰি আছিলোঁ মজা আৰু খকটো মেইন গাঁৱৰ সেইটো কাৰণে বেছিকৈ ভাত কেইটামান খাইলোঁ আৰু ফাইনেলি মই বজাৰলৈ ওলাইলোঁ মায়ে ক'লে চব্জি কেইটামান লৈ আমাৰ ওচৰতে বজাৰ এখন বহে আৰু সেইটো কাৰণে একদম মুচন্তা দি আহি গ'লোঁ আহি পিনে একদম এক মোনা বজাৰ চজাৰ কৰি কমপ্লিট হৈ একদম চিধা ঘৰ আমাৰ ডুলি অ' মা ডুলি তাই নামটো ডুলি এইটো কাৰণে দিছোঁ তাই মানে ডুলিটো লিখাই গোল হৈ গৈছে খাই খাই হয়নে অজনী মা ক'ত গ'ল অ' মা পুৰা চোকা ৰ'দ কি কম আৰু কৈ আহি পাই গ'লোঁ আৰু মায়ে এইফালে দিলে এইবোৰ কি বনাই দিছে দিছে চেউ আৰু এইফালে আমাৰ বৌ গাটো ইমান ঠিক নহয় দেহাটো অকণমান হেৰি একোৱেই নাই কিন্তু একো নাই বৌ এনেকুৱা দিন আমাৰো আহিব আমিওতো দিনে দিনে গৈ আছোঁ নহয় জানো বন্ধুসকল আকৌ আহি পাই গ'লোহি ফুটবল খেল ঘৰৰ ওচৰতে ফুটবল খেল হৈ আছে আৰু নাচালেতো নহ'ব ন ফুটবল মেইন ভণ্টিক থেংক ইউ কি নাম তোমাৰ একদম থেংক ইউ
আৰু পিংকি লগৰ ঠিকে আছে দিয়া বাই বাই আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে চাই প্লিজ কমেণ্ট কৰি জনাব আৰু যিসকলে ইমান মৰম ছাপোৰ্ট কৰি আছে সকলোকে অন্তৰৰ পৰা ধন্যবাদ পুনৰ আকৌ আন এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম তেতিয়ালৈ সকলোকে অন্তৰৰ পৰা লাভ ইউ বাই বাই আৰু সকলো ভালে থাকক